নমস্কার, আপোনালোক সকলোকে মোৰ নতুন এটা ভিডিঅ'ৰ মাজলৈ আকৌ এবাৰ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোক সকলোকে আজি হোলীৰ বহুত বহুত শুভেচ্ছা জনাইছোঁ। আপোনালোকৰ হোলী কোনে কেনেকৈ চেলিব্ৰেট কৰিলে কমেণ্ট কৰি জনাব, আৰু আমি কিদৰে চেলিব্ৰেট কৰিলোঁ এই ভিডিঅ'টোৰ জৰিয়তে অকণমান শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ। অলপ আগতে আমি ঘৰ আহি মানে ৰুম আহি পালোহি, এনে অকণমান শিৱসাগৰৰ ফালে ওলাই গৈছিলোঁ হোলী ক'ত কেনেকৈ চেলিব্ৰেট কৰিছে চাবৰ কাৰণে। আৰু আমি কেনেকৈ চেলিব্ৰেট কৰিছোঁ আপোনালোকে মোক দেখিয়েই গম পাইছে, এটা মাত্ৰ ফুট আৰু বাকী বগা কাপোৰ পিন্ধি আছোঁ, যদিও কাপোৰ ইমান লেতেৰা নাই হোৱা। যিহেতু আমি ইমান খেলা নাই সেইকাৰণে আমাকো কোনো দিব মানে সাহস কৰা নাই ন, আপুনি যেতিয়া কাৰোবাৰ লগত খেলিব তেতিয়াহে আপুনি আপোনাৰ লগতো কোনোবাই খেলিব। বাৰু যি কি নহওক, আমি ক'ত গ'লোঁ ভিডিঅ'টোৰ জৰিয়তে শ্বেয়াৰ কৰিছোঁ, আশা কৰোঁ ভিডিঅ'টো চাই ভাল পাব। তেনেহ'লে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। চ' প্ৰথমে আমি ৰাতিপুৱা শুই উঠি তিনিওটাই হোলী খেলি ললোঁ এনে অকণমান। তাৰপিছতে আমি ভাত পানী খাই গা মূৰ ধুই ওলাই গ'লোঁ অকণমান শিৱসাগৰৰ ফালে। এয়া ৰাস্তাৰ পৰিৱেশ দেখুৱাইছোঁ আপোনালোকক। ৰাস্তাত ইমান বেছি উৎপাত নাই, এনে যিবিলাকে মানে এনে ক'ৰবাত ফুৰিব গৈছে এনে ল'ৰা ছোৱালীবোৰ সেইবিলাকে আছে। যিহেতু ৰমজানৰ মাহো চলি আছে সেইকাৰণে বহুত বেছি উৎপাত নাই। এনেই আপোনালোকক অকণমান পৰিৱেশটো দেখুৱাইছোঁ। এতিয়া আমি আহি পালোঁ শিৱসাগৰ, আৰু শিৱসাগৰত শ্যাম মন্দিৰ আছে, আমি তাত গৈছিলোঁ। তাতে খুব ধুনীয়া লাগিলে, তাৰে পৰিৱেশটো আপোনালোকৰ লগত অকণমান শ্বেয়াৰ কৰিছোঁ। ভিডিঅ'টো আপোনালোকে একেবাৰে শেষলৈকে চাই থাকিব। যিহেতু কৃষ্ণ মন্দিৰ, সেইকাৰণে ইয়াতে হোলী অলপমান বেছি ডাঙৰকৈ পতা হৈছে। আৰু ইফালে আপোনালোকে মানুহ দেখি গম পাইছোঁ কিমান ভালকৈ আৰু কিমান ধুনীয়াকৈ পতা হৈছে। যিখিনি ভিতৰৰ ফালে আছে গেটৰ ভিতৰৰ ফালে অকল মাইকী মানুহখিনি যাবলৈ দিছে, মানে সেইখিনিত মানে মাইকী মানুহখিনিহে খুলিছেগৈ, আৰু বাহিৰত মতা মানুহবোৰক থাকিব। শ্যাম মন্দিৰৰ গেটৰ কাষতে প্ৰসাদ হিচাপত ইয়াতে বুন্দিয়াৰ লাডু, পকৰী আৰু আমি খোৱা ল'লোঁ দুইজনে অভিলাৰণে। এই দেখিছে কিমান ধুনীয়াকৈ সকলোকে বিলাইছে, পানীৰো যোগান ধৰিছে। আৰু তাৰপিছত এনেই গেটৰ বাহিৰত অকণমান ৰখি ক'ত কি কেনেকৈ আয়োজন হৈছে এনে চালোঁ। তাৰপিছতে আমি আকৌ ৰিটাৰ্ণ আহিলোঁ। বাকী হোলী আমাৰ এনেকৈয়ে গ'ল, আৰু আপোনালোকৰ কেনেকুৱা গ'ল কমেণ্ট কৰি জনাব। ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। যদি প্ৰথমবাৰলৈ মোৰ চেনেলত ভিডিঅ' চাইছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে বেল আইকনটো অন কৰি দিব, যাতে মই নতুন ভিডিঅ' দিলে আপোনালোকে ন'টিফিকেশ্যন পায়। আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম, তেতিয়ালৈ বাই।